প্ৰেম দিৱসৰ শুভেচ্ছাৰে জ্বলি থকা প্ৰেম হৈ তুমি মোৰ শৰতৰ দুপৰীৰ নিয়ৰ কণা, তুমি মোৰ দুৰ্গম পথৰ সুবন সহচৰ, তুমি মোৰ ব্যথাত ব্যৰ্থী অতীব আপোনজন। প্ৰেম প্ৰেম এক স্বৰ্গীয় অনুভূতি, আকাংক্ষা জীৱনৰ। সুখটো হাঁহি কান্দোনেৰে ভৰপূৰ এক অনুভৱ। প্ৰেম মানেই প্ৰেৰণা, শক্তি, সাহস জীৱনৰ। হৃদয়ৰ পৰা হৃদয়লৈ বৈ থকা আন্তৰিকতা। প্ৰেম এপাহি সুগন্ধি ফুল, চৌদিশে সুগন্ধৰে মোহৰিত। সেইদৰে তাইৰো প্ৰেম হৈছিল অনিৰ্বাণৰ লগত। কোনেওতো ধৰিব নোৱাৰে ভালপোৱা হৈ যায়, নিবিচাৰে কোনো জাতি কুল, ধনী দুখীয়া, উচ্চ নীচ ইত্যাদি। ব্যস্ততাপূৰ্ণ জীৱনত খুব কম কথা হয় তাই বুজি পায়, তাক বিশ্বাস কৰে, ভাল পায়। হোৱাটছআপৰ এটা দুটা মেছেজ লৈ তাই সন্তুষ্ট থাকে। তাইৰো মন যায় অইন 10 জনৰ দৰে প্ৰেম কৰিবলৈ, কিন্তু তাই ভাবে প্ৰেম মানে কথা পতা, ফুৰিব যোৱা, সেইবোৰতো নহয়। সকলোতকৈ পৃথক তাই বুজিবলৈও নিদিয়ে তাই তাক কিমান ভাল পায়। কোনোদিনেই প্ৰকাশ নকৰে তাইৰ মনে কি বিচাৰে। এনেদৰেই তাই সুখী তাইৰ ভাল পোৱাক লৈ। বাৰে বাৰে হোৱাটছআপটো অন কৰে, অপেক্ষা অনিৰ্বাণৰ এটা মেছেজলৈ। তাইৰ বাবে অনিৰ্বাণৰ এটা মেছেজ এটা সাধাৰণ মেছেজ নাছিল। তাইৰ সুখ, হাঁহি, মৰম সকলোবোৰ আছিল। তাই বুজিছিল তাৰ ব্যস্ততা, সেইবাবে কোনোদিনেই আমনি কৰা নাছিল। অনলাইন নাথাকিলেও মিছ ইউ বা লাভ ইউ বুলি তালৈ এটা মেছেজ পঠিয়াই থৈছিল। অনিৰ্বাণ তাইৰ হৃদয়ত আছে। ৰঙাকৈ তাই পুতলাটো সাৱটি জীয়া সপোন দেখে। সময় সলনি হ'ল তাইৰ অনিৰ্বাণ। প্ৰতাৰণা, বিশ্বাসঘাতকতা শব্দবোৰে বিন্ধিছিল বাৰুকৈ তাইক। বিষাদৰ আৱৰণ সানিছিল আশাবোৰে। বৰষুণৰ দিনবোৰত তাই অনিৰ্বাণলৈ বৰকৈ মনত পেলায়। বৰষুণ অনিৰ্বাণৰ খুব প্ৰিয় আছিল, তাইৰ প্ৰিয় অনিৰ্বাণ। তাই এই বৰষুণৰ টোপালবোৰত অনিৰ্বাণৰ স্পৰ্শ বিচাৰি ফুৰে। অনিৰ্বাণে পাহৰিলে তাইক, কিন্তু তাইৰ মনত অনিৰ্বাণ। তাহাঁতৰ হালধীয়া ৰঙৰ সপোনবোৰ হেৰাল, কিন্তু অনুভৱৰ তুলিকাৰে তাই হালধীয়া কৰি ৰাখিছে তাইৰ সপোনবোৰ। হাজাৰ প্ৰতাৰণাৰ পাছতো তাই ঠিক আগৰ দৰে ভাল পাই আছে তাক। তাৰ উশাহেৰে লিখা হেৰাই যোৱা সপোনবোৰ, তাই উকা কাগজবোৰত তাই লিখে বেবেৰী বাং শব্দৰে তালৈ কিছু মিঠা মিঠা কবিতা। দুচকুৰে নামি আহে তাই অন্তৰৰ বিষবোৰ। তাই জানে অনিৰ্বাণ তাইৰ নহয়, কিন্তু ভাল পাই তাক, সপোন দেখে। জোনাকবোৰ নিজৰ কৰে।
অনিৰ্বাণ আজি বহুত দূৰত, কিন্তু অনুভৱৰে নিজেই কাষত ৰাখে তাই। অনুভৱৰ সৈতে ধাৱমান তাই। এয়াই এক জ্বলি থকা প্ৰেম কাহিনী।